প্ৰিয় দৰ্শক, গোৱালপাৰা জিলাৰ আগিয়াত অৱস্থিত গাৰো জনজাতিসকলৰ গাঁও ৰাংচাপাৰালৈ গৈছিলোঁ 2019 বৰ্ষৰ 12 মে' তাৰিখে। 2017 চনৰ 16 ফেব্ৰুৱাৰীত এইখন গাঁৱে লাভ কৰিছিল অসমৰ আটাইতকৈ পৰিষ্কাৰ গাঁৱৰ স্বীকৃতি, অৰ্থাৎ ক্লিনেষ্ট ভিলেজ অৱ আছাম। মাতৃপ্ৰধান গাৰো জনজাতিৰ এই গাঁওখনলৈ নেশ্যনেল হাইৱেৰ পৰা 4 কিলোমিটাৰ সোমাই যাব লাগে। গাঁৱলৈ সোমাওঁতেই কেঁচা পথটো অৱশ্যেই যাতায়াতৰ বাবে উপযোগী নহয়। পথ বন্ধৰ ছাইনবোৰ্ড এখনো লগাই থোৱা হৈছে, কাৰণ এৰাতি বৰষুণ দিলেই ৰাস্তাটো বোকা পানী হৈ যায়, যাবলৈ অসুবিধা। গাঁওখনত সোমোৱাৰ আগতেই দেখিছিলোঁ খুব পৰিষ্কাৰ বাৰীবিলাক। এয়া চাওক, পতাকা উৰুৱাই থোৱা হৈছে, ব্লক দিয়া ৰাস্তা গাঁওখনত, বাৰীবোৰ ঘৰবোৰ খুবেই পৰিষ্কাৰ। আমি প্ৰথমেই তেওঁলোকৰ কাৰ্যালয়ত সোমাইছিলোঁ, তাত বহি থকা লোকসকলৰ লগত চিনাকি হৈছিলোঁ, কথা বতৰা পাতিছিলোঁ। বিশেষকৈ গাঁওবুঢ়াৰ পুত্ৰ মুন্নাৰ সৈতে কথা বতৰা পাতি গাঁওখনৰ বিষয়ে যথেষ্ট কথা গম পাইছিলোঁ। তেওঁকে লগত লৈ মই গাঁওখন চোৱাৰ ইচ্ছা কৰিছিলোঁ আৰু তেওঁ আমাক গাঁওখন ঘূৰাইছিলে। ৰাংচাপাৰাৰ প্ৰথমখণ্ড ভিডিঅ' মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ, আপোনালোকৰ নিশ্চয় ভাল লাগিব। বিভিন্ন সংস্কৃতিৰে পৰিপূৰ্ণ ৰূপাঞ্জলী ৰঙানৈ চেনেলটি এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো আপোনালোকে এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। এতিয়া আমি চিনাকিসকলৰ নাম, ঠিকনা আৰু ফোন নম্বৰ লৈ ল'লোঁ। তাৰপিছত মুন্নাৰ সৈতে এতিয়া গাঁওখন অলপ ফুৰিম। আপোনালোকে প্ৰথমখণ্ড ভিডিঅ'ত গাঁওখনৰ বিষয়ে অকণমান চাওক। কাৰ্যালয়ৰ সন্মুখতে পাৰ্কিঙৰ কাৰণে জেগা আছে, তেওঁলোকে পাৰ্কিঙৰ এটা ফিজ লয়। তাৰপিছত তেওঁলোকৰ সদস্যসকলে ভাগে ভাগে পৰ্যটকসকলক গাঁওখন পৰিভ্ৰমণ কৰায় আৰু গাঁওখনৰ বিষয়ে তেওঁলোকে যিমানখিনি জানে প্ৰশ্ন কৰা হয় তেনেধৰণে উত্তৰবোৰ দিয়ে। যিসকল গাঁওবাসীক লগ পাইছিলোঁ খুবেই ভাল লাগিল। পৰ্যটকৰ সৈতে কেনেদৰে তেওঁলোকে ব্যৱহাৰ কৰিব লাগে প্ৰশিক্ষণ দি থোৱা নিচিনা লাগিছিল। তেওঁলোক নম্ৰ, হেণ্ডছেক দিয়ে লগ পালেই। গাঁওখনলৈ প্ৰৱেশ কৰিয়েই এয়া এটা চাংঘৰ পালোঁ। এই চাংঘৰটো কাষতে এইটো পানীৰ টেংকি, খোৱা পানীৰ ব্যৱস্থা এতিয়াও হোৱা নাই কিন্তু সম্পূৰ্ণ হৈছে নিৰ্মাণ কাৰ্য। এতিয়া আমি গাঁওখনৰ বিশেষ এটা ঘৰলৈ গৈ আছোঁ। যাওঁতে বিভিন্ন ধৰণৰ কথা পাতি গৈ আছোঁ মুন্নাৰ সৈতে। এয়া এঘৰৰ সন্মুখত খুবেই ধুনীয়াকৈ বাঁহেৰে অভাৰব্ৰিজ সাজি থৈছে। এয়া চাওক, তেওঁলোকৰ ৱাংগালা ফেষ্টিভেলৰ সময়ত ইয়াত এণ্ট্ৰি ফিজ লৈছিলে পাৰ হেড 10 টকাকৈ, এতিয়া কিন্তু ফিজ নলয়। কথা প্ৰসংগত মুন্নাৰ পৰা গম পাইছিলোঁ 1870 চনতেই এই গাঁৱৰ মানুহখিনি খ্ৰীষ্টান ধৰ্মলৈ কনভাৰ্ট কৰিছিলে। এওঁলোক এতিয়া খ্ৰীষ্টান আৰু সেইকাৰণে এওঁলোকৰ মাজত জনজাতীয়সকলৰ ৰাইচ বিয়েৰ এওঁলোকে ব্যৱহাৰ নকৰে, কিন্তু কুকুৰা আৰু গাহৰি এওঁলোকে পোহে। এইখন তেওঁলোকৰ সমূহীয়া ৰবৰ বাগান। ইয়াত প্ৰায় 200 জোপা ৰবৰ গছ আছে। ৰবৰৰ গছবিলাকো তেনেকৈ বাতি বান্ধি দিয়া হয়, প্লাষ্টিকৰ বাতি। তেওঁলোকে গছবিলাক পুৱতি নিশাতে কাটি দিয়ে গাত। দিনটো আঠা পৰে, সন্ধিয়া আঠাখিনি চপায়। আজি দেওবাৰ, সেইকাৰণে তেওঁলোকে দেওবাৰৰ দিনা আঠা নুলিয়াই এই বাতিটোত থকাখিনি বৰষুণৰ পানীহে। মাটি 959 বিঘা আছে গোটেই গাঁওখনত। আৰু মাটিবিলাক হেৰি হয় নহয়, ম্যাদি পট্টা নে পট্টা দিলে নাই চৰকাৰে? চৰকাৰী পট্টা দিছে। চৰকাৰী পট্টা আছে।
আছে কিছু না খাস আছে কিন্তু বেশিরভাগ পাতা মাটি পাতা মাটি আছে না গাঁওখনৰ ঘৰে ঘৰে থকাৰ উপৰিও এনেকৈ জেগাই জেগাই ডাষ্টবিন ৰখা হৈছে আগতে বাঁহৰ ডাষ্টবিন আছিলে এতিয়া টিন আৰু প্লাষ্টিকৰ ডাষ্টবিন ৰখা হৈছে তেনেকুৱা জৰ্ণাও নাই আমাৰ ইয়াত মানে কি বিলো নাই কেনেকৈ আহে নেচাৰেলি আহে পান পানী হ'লে মাছবিলাক আহে পানী আৰু তাৰপিছত বাৰিষা এইবিলাকত বোকা হয় নেকি নহয় পানীবিলাক চব নামি যায় গুচি যায় তাৰপৰা সেই তলত দ দেখিছোঁ যে দ জেগাবিলাকত পানী সোমায় নেকি অঁ সোমায় ৰৈ যায় নেকি পানী পানীটো ৰৈ নাযায় এদিন দুদিন থাকি গ'লে নামি যাব পানী আমি যিঘৰ মানুহৰ পদূলিয়েদি সোমাবলৈ গৈছিলোঁ সেই মানুহঘৰৰ পদূলিৰ কাষতে আছে সমূহীয়া এটা মাৰ্কেটিং ঘৰ চৰকাৰে সাজি দিছে কিন্তু এতিয়ালৈকে অপেনিং হোৱা নাই এয়া আমি এতিয়া এই ঘৰটোলৈ আহি আছোঁ নঙলাখুলি সোমায়েই আমাৰ চকু থৰ হৈ গৈছিল বাঁহগছৰ তল ইমানেই চফা ঘৰটোত সোমালে যেন টিকেট কাটি সোমাব লাগিব এনেকুৱা লাগে কিন্তু ৱাংগালা ফেষ্টিভেলৰ সময়তহে তেওঁলোকে এটা এণ্ট্ৰি ফিজ লয় বাকী সময়বিলাকত তেওঁলোকে এণ্ট্ৰি ফিজ নলয় কিন্তু পদূলি মূৰত সোমায়েই এয়া চাওক বহিবৰ কাৰণে বাঁহেৰে কাঠেৰে বিভিন্ন ধৰণৰ বেঞ্চ তেওঁলোকে সাজি থৈছে আমি পদূলি মূৰতেই কেউজনে লগ লাগি জেগাই জেগাই বহি বহি ফটো তুলিলোঁ খুব এনজয় কৰিলোঁ ঘৰৰ গৃহস্থৰ লগতো চিনাকি হ'লোঁ ভাল লাগিলে ঘৰটোৰ ভিতৰৰ যিবিলাক ফুলনি বাৰী খুবেই ভাল লাগিলে সেই ভিডিঅ' মই আপোনালোকৰ সৈতে পিছত শ্বেয়াৰ কৰিম যাতায়াতৰ অসুবিধা হোৱাৰ কাৰণেও গাঁওখনত শিক্ষাৰ প্ৰভাৱটো অলপ কম তথাপিও গাঁৱত প্ৰফেচাৰ টেটৰ শিক্ষক ডিফেন্সৰ চাকৰি প্ৰাইভেট কোম্পানী ব্যৱসায় আৰু বিভিন্ন ধৰণৰ সৰু বৰ চাকৰিৰে এখন আৰ্থিক দিশত যাতায়াতৰ দিশত অলপ পিছপৰা গাঁও বুলিয়েই ক'ব লাগিব কিন্তু ৰাংচাপাৰা গাঁৱৰ লোকসকল সামাজিকভাৱে ইমানেই ঐক্যবদ্ধ যে তেওঁলোকে দৃষ্টান্তত পৰিণত হৈছে অসমত তেওঁলোকৰ প্ৰধান খাদ্য ভাত যদিও ৰবৰৰ খেতি তেওঁলোকে কৰে এয়া গছৰ ওপৰত এটা টঙি ঘৰ ইয়াৰ পৰাই পৰ্যটকসকলে আংশিকভাৱে হ'লেও গাঁওখনৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে এয়া তেওঁলোকে সুবিধা কৰি থৈছে গাঁওখন ঘূৰি গম পালোঁ তেওঁলোকৰ চাংঘৰ বৰ্তমান নাই কেৱল পৰ্যটকৰ কাৰণে এটা চাংঘৰ এয়া সাজি থোৱা আছে আৰু মহিলাসকলে পৰম্পৰাগত সাজ পোছাক পিন্ধে যদিও তেওঁলোকে বয়নশিল্প প্ৰায় এৰি দিয়াৰ নিচিনাই হৈছে এয়া গাঁৱলৈ সোমাই আহিব পৰা অন্য এটা ৰাস্তা এইখন খেলপথাৰ চাওকচোন কিমান পৰিষ্কাৰ এইখন পথাৰতেই তেওঁলোকৰ ৱাংগালা ফেষ্টিভেল অনুষ্ঠিত হয় এই ৰাংচাপাৰা গাঁওখন পৰিষ্কাৰ হোৱাৰ কাৰণে প্ৰকৃতিয়েও অৱশ্যে যথেষ্ট সহায় কৰিছে চাওকচোন কেনেকুৱা চেপ পানী ৰৈয়ে নেথাকে বাটে পথে এনেকৈ ফিল্ডৰ কাষতো ডাষ্টবিন এয়া চাওক মৰ্টনৰ বাকলিলৈকে তেওঁলোকে ডাষ্টবিনত ভৰাই থৈ মুঠৰ ওপৰত ক'তো কাগজ এখিলাও পৰি থকা নেদেখিলোঁ তেওঁলোকে সপ্তাহৰ মূৰত বুধবাৰে লগ হৈ গাঁওখন পৰিষ্কাৰ কৰে ৰাস্তা পদূলি পৰিষ্কাৰ কৰে আৰু ডাষ্টবিনবিলাক পৰিষ্কাৰ কৰে এয়া চাওক প্ৰাকৃতিক গঠন ভাল কাৰণেই এনেকৈ বাঁহৰ দলঙৰ ওপৰত বন মাটি বহুৱাব পাৰিছে এয়া চাওক তেওঁলোকে চোতাল ঘৰ কেনেকৈ ইমান পৰিষ্কাৰ কৰি ৰাখে পৰিৱেশ কেনেকৈ পৰিষ্কাৰ কৰি ৰাখে সেয়াও এটা শিক্ষণীয় বিষয় অসমৰে এখন গাঁও কেনেকৈ ইমান পৰিষ্কাৰ হৈ আছে আৰু সমূহীয়াভাৱে গাঁৱৰ ৰাইজে একেলগে কেনেকৈ ঐক্যবদ্ধ হৈ গাঁওখন পৰিষ্কাৰ কৰি ৰাখিব পাৰিছে এই বিষয়টো এটা আদৰ্শৰ বিষয় শিকিবলগীয়া বিষয় বুলি মই ভাবোঁ সেইকাৰণে মাজে সময়ে যদি সময় পায় এনেকৈ গাঁওখন চাবলৈ আহিলে আপোনাৰো নিশ্চয় ভাল লাগিব
আবেলি সময় তেওঁলোকে এনেকৈ কাৰ্যালয়ৰ ওচৰত আহি বহে। পৰ্যটক কোনোবা আহিলে যাতে অকলশৰীয়া অনুভৱ নকৰে তেওঁলোকক সংগ দিয়ে, কথা পাতে। কাৰ্যালয়ৰ সন্মুখতে এইটো এটা দোকান, ইয়াত চাহ পোৱা যায়। আমি গাখীৰ চাহ খাইছিলোঁ, লগতে ময়দাৰে প্ৰস্তুত কৰা মালপোৱা। মালপোৱাটো খুবেই ভাল হৈছিলে, মচমচীয়া। মই সুধিছিলোঁ কেনেকৈ মালপোৱা তেওঁলোকে ইমান ধুনীয়াকৈ ভাজিছে, কাৰণ ৰন্ধন বুলি ক'লে মোৰ অলপ ইণ্টাৰেষ্টো আছে। এয়া চাওক, খুবেই ধুনীয়া এটা পৰিৱেশ। ঘূৰি আহিবলৈ মন যোৱা নাছিলে, কিন্তু আহিবতো লাগিবই। এয়া বাঁহৰ পাচি এটা মই কিনি আনিছোঁ, খুবেই সুন্দৰকৈ তেওঁলোকে গাঁঠিছে, তেওঁলোকৰ চিন হিচাপে লৈ আনিছোঁ। পিছৰবাৰ আহিলে এইখন দোকানত আমি ভাত খাম বুলি কৈছোঁ, যদিও ভাত নোলায়। কিন্তু কমিটিত আগতীয়াকৈ খবৰ দিলে তেওঁলোকে ভাতৰ ব্যৱস্থা কৰে, এক প্লেটত 120 টকা লৈ পৰ্ক চিকেন পায়। ঘূৰি আহিবৰ সময়ত তেওঁলোকৰ কমেণ্ট বহীত মই অসমীয়াতে এটা মন্তব্য লিখিলোঁ। মোৰ মন্তব্যত অৱশ্যেই গাঁৱলৈ সোমাই অহা পথটো উন্নত কৰিবৰ কাৰণে চৰকাৰ আৰু ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিলোঁ। সকলোৱে মনোযোগ দিব লাগে, অসমৰ ভিতৰত আটাইতকৈ পৰিষ্কাৰ গাঁওখনলৈ আহিবৰ কাৰণে পৰ্যটকসকলৰ সুবিধা যাতে হয়। সোমাই আহোঁতে মই আপোনালোকক বোকাপানীৰ ৰাস্তাটো দেখুৱাইছিলোঁ। ৰূপাঞ্জলি ৰঙানৈ ইউটিউব চেনেলত সংযোজিত হ'ল ৰাংচাপাৰা গাঁৱৰ নতুন এক ভিডিঅ'। গাঁওখন চাবলৈ আহি কেনেকৈ বাঁহ তলৰলৈকে চফা কৰি ৰাখিব পাৰে সেয়াও পৰ্যটক আৰু শিশুবিলাকে শিকিব পাৰে, আমাৰো এটা শিক্ষা হ'ল। প্ৰিয় দৰ্শক, প্ৰত্যেক ঘৰতেই টয়লেটৰ ব্যৱস্থা থকা এই গাঁওখনলৈ আপোনালোকেও এদিন আহক, ঘূৰি ভাল পাব, চাই ভাল পাব। ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ, নমস্কাৰ।